খবর সংকট প্রতিবাদৰ মাজতে শ্রীলঙ্কাত নতুন ৰাষ্ট্ৰপতি আজি অনুষ্ঠিত ৰাষ্ট্ৰপতি নিৰ্বাচনত ভাৰপ্ৰাপ্ত ৰাষ্ট্ৰপতি ৰনিল বিক্ৰমসিংঘৰ জয় সংকট আৰু প্ৰতিবাদৰ মাজতে শ্রীলঙ্কাত নতুন ৰাষ্ট্ৰপতি বুধবাৰে অনুষ্ঠিত ৰাষ্ট্ৰপতি নিৰ্বাচনত ভাৰপ্ৰাপ্ত ৰাষ্ট্ৰপতি ৰনিল বিক্ৰমসিংঘৰ জয় নতুন ৰাষ্ট্ৰপতিৰ কাৰ্যকাল 2024 চনলৈকে বৰ্তি থাকিব মুঠ তিনিজনকৈ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰা ৰাষ্ট্ৰপতি নিৰ্বাচনত শেষ হাঁহি মাৰে ৰনিল বিক্ৰমসিংহে দুল্লাছ অলহা পেৰুমা আৰু অনুৰা কুমাৰা দিশা নায়কৰ নাম প্ৰস্তাৱিত হৈছিল ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে বুধবাৰে অনুষ্ঠিত নিৰ্বাচনত 225 গৰাকী সাংসদে কৰা ভোটদানত 123টা ভোট লাভ কৰি নতুন ৰাষ্ট্ৰপতি হিচাপে জয়ী হয় ৰনিল বিক্ৰমসিংহে বিপৰীতে দুই প্ৰতিদ্বন্দ্বী দুল্লাছ অলহা পেৰুমাই 82টা ভোট আৰু অনুৰা কুমাৰাই লাভ কৰে মাত্ৰ 3টা ভোট ৰাষ্ট্ৰপতি হিচাপে ৰনিল বিক্ৰমসিংহৰ কাৰ্যকাল 2019 বৰ্ষত হোৱা সাধাৰণ নিৰ্বাচনৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল অৰ্থাৎ 2024 চনলৈকে বৰ্তি থাকিব শ্ৰীলংকাৰ সংসদৰ 44 বছৰীয়া ইতিহাসত সংসদে পোনপটীয়াকৈ ৰাষ্ট্ৰপতি নিৰ্বাচন কৰা এইটোৱেই প্ৰথম ঘটনা দেশৰ শাসন ব্যৱস্থাত 6 বাৰকৈ প্ৰধানমন্ত্ৰীৰ আসন অলংকৃত কৰা 73 বছৰীয়া ৰনিল বিক্ৰমসিংহে কিদৰে শ্ৰীলংকাক অৰ্থনৈতিক আৰু ৰাজনৈতিক সংকটৰ পৰা মুক্ত কৰিব পাৰে সেয়া সময়তহে গম পোৱা যাব নিউজ ডেস্ক ৰিপৰ্ট News18 Assam Northeast.